দামটো কমাই ধৰিব খুৰা বানপানীত পঠানটো দাদা চাপি যা অলপ হা चलो अभी बाजार करने चलते हैं हे गाइस व्हाट इज अप तो जाने আমাৰ অসমৰ পৰিস্থিতি বহুত বেছি বেয়া হৈ আছে আৰু মোৰো মন আছিল যে তাতে যাই পিনে অলপ সহায় কৰিবলৈ মানুহক বাট মই পৰা নাই কাৰণ মোৰ গাটো ইমান এটা বেছি ভাল নহয় মোৰ নিজৰ জ্বৰ হৈ আছে এণ্ড মোৰ এডমিশ্যনো হোৱা নাই এতিয়ালৈকে কলেজত তো লাষ্ট ডেট কালি নে পৰহি তো মই সেইবোৰ ৰিজনৰ কাৰণে যাব পৰা নাই তো মনটো অলপ বেয়া হৈ আছিল বাট মই গম পালোঁ যে তো আমাৰ অলপ কাষৰে ইনফ্লুৱেঞ্চাৰ চিন পাই চাগে তেলচৰ আৰু বেদান্ত বুলি শিৱসাগৰ যাই আছে তো ভাবিলোঁ যে মই অলপ কিবা বস্তু পাৰিলে কিনি দি পঠাওঁ আৰু তো ঘৰৰ মানুহবোৰকো ক'লোঁ মই এণ্ড চবেই অলপ অলপ টকা দিলে বাহঁতেও দিলে বনশ্ৰী বা কাব্যশ্ৰী দিলে প্ৰিয়াবাই দিলে আৰু মোৰ মায়েও দিছে তো আৰু দিছে ঘৰৰ মানুহ চবেই দিছে প্ৰায় দাদাহঁতেও দিছে তো চলো বজাৰ কাৰণে চলতে হে গাইজটো বলক এতিয়া বস্তুবোৰ কিনিবলৈ যাওঁ বাহঁতে ঘৰৰ আগত ৰখি আছে আৰু মই এতিয়া গাড়ীখন ওলাই পিনে তেলটো ভৰাই পিনে যাওঁ আৰু হেল্ল' आप लोग आ गए जी हाँ চলো আমি বজাৰ কাৰণে চলতে গাইজ তো টাউনত আহি পালোঁ বলক বজাৰ কৰোঁ এতিয়া তো ফাৰ্ষ্টতে আমি গ'লোঁ দোকান এখনত দেউতাৰ চিনাকি দোকান হয় তো তাতে আমি বস্তুবোৰ কিনিলোঁ বেচিকেলি ফাৰ্ষ্টতে আমি মমবাতি আৰু কিনাৰ মানে মমৰা ধূপ বিচাৰি আছিলোঁ মমৰা ধূপটো লাগিব আৰু মমৰা ধূপৰ পিছতে আমি কিনিব গ'লোঁ বিস্কুট আৰু লগতে পানীও লগা আছিল তো এইটো কিনিলোঁ মেৰিগ'ল্ড আৰু পাৰ্লেজি ন মেৰিগ'ল্ডত কেইটা থাকিব 48টা আৰু পাৰ্লেজি 72 হৈ যাব গাইজ তো পাৰ্লেজি আ গয়া দাদা এইটো চাইডত দি দিছোঁ এনেকৈ মিলাই পিনে মানে আকৌ পানীও ল'ব লাগিব ন গাইজ তো এতিয়া আহিছোঁ গ'ডাউনলৈ পানী লাগে পানী ল'বলৈ আহিছোঁ আয়া পানীটো ইয়াতে থয় নেকি আপুনি এইটো গ'ডাউন দামটো কমাই ধৰিব খুৰা বানপানীত পঠানটো বাৰু এতিয়া এইখন দোকানত আহি আমি ষ্টেফি হাগিছ আৰু কিবা কিবি কিনিলোঁ তো ষ্টেফি আৰু হাগিছ ল'লোঁ আৰু লগতে পইচা অলপ ৰৈ গৈছিল তো ব্ৰাছ আৰু কলগেটো লওঁ আৰু কলগেট কোনটো লওঁ ভাবি আছোঁ এতিয়া কলগেট কেক দিবি নেকি বাউলি নৰা বাউলিটো বৰ এক্সপেঞ্চিভ হৈ যাব মানে বহুত কম পাৰিম দিবা নহ'লে 5 টকীয়া বা 10 টকীয়া কিবা দিব গাইজটো এতিয়া কেক চাই আছোঁ কোনটো কেক ভাল হ'ব এইটো অলপ বেছি দামী হৈ যাব ন বহুত কম দিব পাৰিম তো এনেকুৱা টাইপৰ 5-10 টকীয়া চাওঁ আৰু বাকী মেটছ হৈ গ'ল মানে মেটছ বক্স হৈ গ'ল ব্ৰাছ হৈ গ'ল আৰু আমাৰ গাড়ীখন প্ৰায় ভৰ্তি হৈ গৈছে ডিগ্ৰীটো আজমল ফাউণ্ডেশ্যন কেক এনে কৈছোঁ এই ভাই আনমল বটল কিলাৰ ডেটল টুথপেষ্ট ব্ৰাছ টুথপেষ্ট গাইজটো আমাৰ বজাৰ প্ৰাইচ আছে এতিয়া ঘৰত যাম ভালকৈ গাড়ীখনত মিলাই থৈ দিম বস্তুবোৰ এণ্ড কালি পুৱাই 6টা বা 6:30 মানতে মই ওলাই যাব লাগিব পানেৰিলে কাৰণ তাতে আহিব তেলচোৰা আৰু বেদান্ত সিহঁতক বস্তুখিনি গতাই পিনে মই ঘৰ গুচি আহিম আৰু গাইজটো মই একদম ৰেডি যাবলৈ সিহঁতে নাগৰিজুলিৰ পৰা আহি আছে আৰু মই এতিয়া ওলাওঁ আৰু ওকে গাইজটো সকলো বস্তু লৈ ল'লোঁ গাড়ী চাবিও লৈছোঁ নহ'লে মই গাড়ী চাবি বহুত টাইম পাহৰি যাওঁ তাতে গাড়ী আগত যে বিচাৰি ৰাখোঁ গাড়ী চাবি গ'ল বাৰু মই মোৰ দুজন লগকো মাতিছোঁ বাস্তৱ আৰু ফণীন্দ্ৰ সিহঁতকো লৈ যাওঁ আৰু তো গাড়ীত বহি ল'লোঁ এনেকুৱা গৰম দিছে ন ভাই কি ৰ'দে গাড়ী চাপ নাই এবাৰ কিন্তু আকাশখন চাই ভালো লাগে কিবা এটা বেয়া গৰম দে বাকী বাট আমি অকল গৰমহে পাইছোঁ বাট আপাৰ আছামৰ মানুহবিলাকৰ কি অৱস্থা হৈছে আপোনালোকে জানে যে না খাব পাইছে না ভালকৈ শুব পাইছে থাকিবলৈ জাগা অলপ নাই মানুহৰতো অৱস্থা বেয়া হৈছে লগতে কুকুৰ মেকুৰী গৰু ছাগাল সিহঁতৰ কিমান অৱস্থা হৈছে কিনো অ' থেংক ইউ গাইজ কেকো পাহৰি থৈ আহিছিলোঁ বস্তু বহুত হৈ গ'ল এতিয়া কোলাই নে নাই মই তেলচোৰাৰ লাইফটো এবাৰ খুলি চাইছিলোঁ তাতে চাওঁতে মানে সিহঁতৰো প্ৰায় ভৰ্তি হৈছে জেগাটো কিবা কৈ নিব দিয়ক কোলাই চলাই হ'লেও উঠাই কিবা কৈ লৈ যাব দিয়া অ'কে তো মই এতিয়া টাউন পালোঁ এণ্ড ইয়াৰ পৰা মই উঠাম বাস্তৱক আৰু অলপ আগত আছে ফণীন্দ্ৰ ৰৈ তো তাক তাতে উঠাই পিনে সিহঁতৰ ঘৰৰ আগেৰে মই গুচি যাম পানেৰি আৰু
আৰু গাইজ যদি এতিয়ালৈ ভিডিঅ'টো চাই আছা ছাবস্ক্ৰাইব কৰি দিবা এইটো চেনেলত এতিয়ালৈ মোৰ ৱাটচ টাইমে কমপ্লিট হোৱা নাই ভাই দাড়ি চাড়ি কাটি বহুত চিকনা হৈ এই উপায় নাই ট্ৰিমাৰ আনিব পাহৰিলোঁ ট্ৰিমাৰ নহ'লে বহুত শাস্তি হয় গাইজ তো মই পানেৰি আহি পালোঁ এণ্ড সিহঁতৰ আহিব বোলে অলপ টাইম লাগিব ধুনীয়াকৈ ধুনীয়া আছে কিন্তু কিছু না একদম ভালে হ'ল মই মোৰ ফৰ্চুনাৰখন লৈ নাহিলোঁ নহ'লে ছাইডত হেৰি লাগি গ'ল স্ক্ৰেচ পৰি গ'লে এই কি গাছ ইউক্লিপটাছ বহুত বেছি মানে বহুত দামী বোলে গাছ এইখন এয়াৰ ষ্ট্ৰিপ হয় লাইক মানে ইয়াতে প্লেইন নুমাব পাৰিব যদি আপোনাৰ আছে যদি আপুনি মোক USA পৰা লগ কৰিব আহে তেনেহ'লে আপুনি নিজৰ লৈ আহিব পাৰিব আৰু লাইক এতিয়া টপ দেখোন ব্ৰিটিছৰ দিনত এটা কিন্তু ভিডিঅ'গ্ৰাফি আৰু ফটোগ্ৰাফি হেৰি নে বেন আছিল ভিডিঅ'ত দেখিলা বোলে ইসকো পাকড়ো ষ্ট্ৰাইক মাৰি দিলে বোলে গাইজ তো বহুত টাইম ৰখিলোঁ কাৰণে এবাৰ মাজতে বাগানৰ পৰা ঘূৰি আহিলোঁ আপোনালোকে দেখিলে ক্লিপ আৰু এতিয়া অলপ টাইম ৰখি আছোঁ প্ৰায় 5-6 মিনিটত আহি পাব চাগে কিবা হয় নাগৰিজুলি পোৱা বুলি কৈছিলে 20 মিনিটমান আগতে তো চাওঁ কিমান পায় হাই নিবেদা এই হেল্ল' কি খবৰ ভাল লাগিল এতিয়া মানে আমাৰ গাড়ীখনত জাগা নাই খবৰ ভাল খবৰ ভাল ক'ত গ'লে আৰু এইফালে আমি আমাৰ ষ্টাইলত ধৰি দিওঁ পানী খায়ো যাব পাৰিবি খাই যাব পাৰিম তাকেতো বটল দেখা নাই কি চিষ্টেমত ভৰাইছো কাপোৰ বেছি হৈ গ'ল না কাপোৰটো আৰু বেছি আছিল সেইখিনি আনাই নাই আদাটো থৈ আহিছো তাত ইয়াত কি এইটো বিস্কুট আছে মেৰিগ'ল্ড পোলাত লগাৰ পিনে হালকা দে এইটো গোলাঘাটো দূৰ আছে কিন্তু 6 ঘণ্টামান লাগিব ইয়াৰ পৰা ৰাস্তা ভাল বাৰু ৰাস্তা ভাল খালি কাজিৰঙাত লাহে লাহে যাব লাগিব সেইখিনিত অলপ সেই হয় মই গোলাঘাটতে থাকোঁ মানে হয় নেকি তেল চলাই কিবা সৰুৰ পৰা চাইছিলোঁ না সৰুৰ পৰা এই লকডাউনৰ টাইমত বেয়া চাইছিলোঁ এইটো কি ষ্টে ফ্ৰী আছে মই মেগী দিব লাগে নেকি নাই নেনাম আমি এটা কাম কৰোঁ তুন্দক নহয় তেলক নামি থৈ যাওঁ পৰশক নামে গাইজ জাগাৰ ইমান অভাৱ হৈছে ন এই ৰাস্তাখন কেনেকৈ ল'বলগীয়া হৈছে একো নাই উপায় নাই তাৰপিছত গোলাঘাটত অৱস্থা বেয়া হ'ব কিন্তু ভৰি চৰি একদম চেঙাই যাব কিবা যে হয় আমাৰ অলপ দূৰ আছে ইয়াৰ পৰা অকণমান 30 কিলোমিটাৰ 30 নহয় আৰু 25 কিলোমিটাৰমান গাইজটো মোৰ গাড়ীখন খালী হৈ গ'ল বাট এইপিনে চাব নেকি এবাৰ এই চাওক গাইজ মানুহবোৰে জাগা নাই গাইজ তো সকলোবোৰ বস্তু মই দি দিলোঁ ইহঁতক আৰু এতিয়া কুঁহিয়াৰৰ ৰস খাওঁ আমি একেলগে তো কুঁহিয়াৰৰ ৰসটো খাই পিনে যায় আৰু এই 3টা মানুহ এটা কেনেকৈ ধৰিব তেল চোৰা এইখিনি ধৰি যাব আৰু তেল চোৰা এইখিনি চেনেলটো চাম দে ভৰি চাপাই দিয়ক দাদা চাপি যাওক অলপ হা গাইজ অৱস্থা সঁচাই বহুত বেছি বেয়া আমি বহুত বেছি কষ্ট কৰি আছোঁ এই মানুহখিনিৰ কাৰণে এইখিনি হেল্প কৰিলে কিন্তু আমাৰ বহুত পুণ্য হ'ব গাইজ দেখিছে না ইমান কষ্ট কৰি আছে লাইক জাগাই নাই বহিব লাগে কিবা হ'লে যাব আৰু চাওক ৰাইজ মই বহুত দামী এটা ঘড়ী পিন্ধি আছোঁ 100 টকাত নাপায় তো 1,20,000 টকা এটা লৈছি সিহঁতক বাই বাই দি মই ঘৰ আহি গ'লোঁ আৰু চিধাই ঘুমাইছোঁ মানে একদম ভাগৰুৱা হৈ গৈছিলোঁ আৰু এতিয়া মানে ভিডিঅ'টো আপলোড হোৱালৈ সিহঁতে চাগে শিৱসাগৰ পায়ে যাব এণ্ড উইচ ডেম লাক মই এই লং ভিডিঅ'টো জাষ্ট এডিট কৰি পিনে জাষ্ট আপলোড কৰোঁ আৰু লগে এতিয়া মই শ্বৰ্ট ভিডিঅ' বনাব লাগিব ভাই বাৰু এইটো মোৰ আনফিল্টাৰ চেনেলটোত যাব চাগে মেইন চেনেলটোত নিদিওঁ মেইন চেনেলটোত অকল শ্বৰ্টছ দি আছোঁ তো শ্বৰ্টছটো চাব এইটোও চাব গোটেই ভিডিঅ'টো চাইছে যদি ভালে ৱাটচ টাইমটো কমপ্লিট হোৱা নাই মোৰ তো দিয়া বাই